নমস্কার, আপনাদের সকলকে আকো এবার মোর চ্যানেল এন্ডিস কিচেন এন্ড ব্লগ লৈ স্বাগতম জানাইছো। আশা করো আপনাদের সকলে ভালে আছে। মই আজি একটা বিশেষ বস্তু মানে আপনাদের ওসর লৈ আইছো, মানে এইটো মানে কি আঠিয়া কল। আঠিয়া কলটো আমি সকলোৱে খাওঁ বাৰু, কিন্তু কোনে কেনেকৈ খাওঁ বা খোৱাৰ পদ্ধতি মানে কি আৰু। সকলোৱেতো আঠিয়া কল কলৰ নিচিনা খায়, কিন্তু আঠিয়া কলৰ আৰু বহুত বেলেগ ধৰণৰ কৰি খাব পাৰি, যেনে চৰবত বনাই খাব পাৰি। আৰু চৰবতটোনো কেনেকৈ বনাওঁ সেইটো বিষয়ে আজি মই আপোনালোকৰ লগত আলোচনা কৰোঁ বুলি, মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আপোনালোকৰ লগত ভিডিঅ'টো লৈ আহিছোঁ মই। গতিকে আহক তেনেহ'লে মই কেনেকৈনো আঠিয়া কলৰ চৰবত বনাওঁ মই সেইটো মই আৰম্ভ কৰোঁ। এয়া মোৰ আঠিয়া কল, এইবিলাক দেখিছেতো আঠিয়া কলখিনি ইমান ধুনীয়া আঠিয়া কল, কিনি আনিছোঁ বাৰু বজাৰৰ পৰা। ইয়াৰে মই তাৰমানে কেনেকৈ ৰেচিপিটো বনাওঁ, ৰেচিপি মানে আৰু কি আৰু আঠিয়া কলৰে কেনেকৈ আমি খাওঁ, কেনেকৈ খাব পাৰোঁ আঠিয়া কলৰটো উপকাৰিতাৰ বিষয়ে জানে সকলোৱে। আৰু মই ইয়াতে আগতে খোৱা কলৰ বাকলিখিনিও থৈ দিছোঁ, এনেকৈ এই দুটা বা তিনিটা বাকলি, মানে ইয়াকো আমি পেলাই নিদিওঁ। এইকেইটাও মানে পিছত শুকাই পুৰি খাৰ বনাব পাৰি। আঠিয়া কলৰ খাৰ বঢ়িয়া হয়, ভাল হয় কিনা খাৰতকৈ। এইটো আঠিয়া কলৰ মই প্ৰথমতে এটা কলৰে দেখুৱাই দিওঁ। আমি এনেকৈ কলটো চেলাই লৈ ধুনীয়াকৈ কেনেকৈ কেনেকৈ খাব পাৰোঁ, বহুতে বেলেগ বেলেগ এইটো বাকলিটো মই থৈ দিম, এইটো নেপেলাওঁ। বহুতে বেলেগ বেলেগ ধৰণে খায়, মই আৰু এনেকৈ মানে ঘৰৰ বাকীবোৰে এনেই নাখায় আৰু, এনেই মানে কলটো মুখেটো চবাই হেৰি কৰি নাখায়। মই কেনেকৈ মই কিন্তু কলটো মুখত লৈ মুখ অলপ অলপকৈ মুখত লৈ থাকোঁ আৰু মুখেৰে মানে ধুনীয়াকৈ চিপি চিপি বাকলিখিনি মানে গুটিকেইটা গুচাই থাকোঁ। আৰু এই গুটিকেইটা মই পিছত পেলাই দিওঁ, এনেকৈ খাওঁ। গুটিকেইটা খাব নালাগে, গুটিকেইটা পেটৰ গোলমাল কৰিব পাৰে, কিবা সেই হজম নহ'ব পাৰে, কিন্তু এনেকুৱাকৈ। কিন্তু মোৰ ঘৰৰ বাকী পৰিয়ালৰ গোটেই বাকী মানুহবোৰক এনেকৈয়ে দিওঁ, এনেকৈ কলখিনি এনেকৈ গুচাই গুচাই দিওঁ। তাৰপিছত কলৰ ভিতৰৰ গুটিখিনি কেতিয়াবা ওপৰৰ গোটেইখিনি সৈতে থওঁ আৰু কেতিয়াবা গুটিখিনি এনেই পেলাই নিদিওঁ, মাজৰখিনি সেইখিনি মানে কাটি থৈ এটা গিলাচত কাটি থৈ পানী দি চৰবত আঠিয়া কলৰ চৰবত বঢ়িয়া সুন্দৰ হয় খাবলৈ, মিঠাও থাকে, তাতে একো অন্য বস্তু মিলাব নালাগে। খালী খালী পানীখিনি দি থ'লোঁ আমি, এই পানীখিনিতে ধুনীয়াকৈ ইয়াৰ মিঠা গোটেই হেৰিখিনি গোটেই উঠি যায় উপকৃতখিনি। এইখিনি মোৰ কলত মই এটা কল প্ৰথমতে এইটো বেয়াখিনি এইখিনি পেলাই দিওঁ, এটা কল মই প্ৰথমতে কাটিছোঁ। মই বাকীবিলাক এনেকৈ একেলগে চবকেইটা নাকাটোতো, এইটো এইখিনি খাব জানো ঘৰৰ এটা। তাৰপিছত বাকীখিনি মই কাটি কাটি লওঁ টুকুৰ টুকুৰকৈ, সৰু সৰুকৈ কাটি লওঁ, কেতিয়াবা হাতেৰে মুঠিও লওঁ। লৈ এনেকৈ এটা কলেৰে দুটা মানে বস্তু বনাই খাওঁ আমি, এনেকৈ মুঠতে পেলাই মানে আৰু বাকলিখিনিও খায় সজাই খাৰ বনাই, গতিকে একো বস্তুৱে পেলাই নি নাযায়। কলটোৰ এই হিচাপে দাম হিচাপে বহুতে মানে কামত আহে। এইটো ইয়াত মই গিলাচ এটাত এনেকৈ এইবিলাক মানে কুটি কুটি সৰু সৰুকৈ হাতীৰে ভাঙি ভাঙিও দিব পাৰি এনেকৈও, আৰু কাটি কাটি যেনেকৈ দিয়ে পাৰোঁ এনেকৈ দি থয়। আৰু এইটোত এতিয়া পানী দি থয় ধৰক এক ঘণ্টা ডেৰ ঘণ্টাৰ পিছত এই বস্তুটো পানীখিনি ইয়াতে ধুনীয়াকৈ গোটেই পানীখিনিতে উঠি যায় আৰু সেইটো খাবলৈ অতি সুন্দৰ চৰবত হয়। গৰমৰ পৰা আহি ক'ৰবাত এনেও ঘৰত গৰম দিনত ঘৰত থাকিলেও আমি কোল্ড ড্ৰিংকছ বা কিবা এনেকুৱা কেনেকুৱা চৰবতবিলাক খোৱাতকৈ এই চৰবতটো বহুত স্বাস্থ্যৰ পক্ষে উপকাৰী আৰু আপুনি স্বাস্থ্যৰ বহুত প্ৰয়োজনীয় বস্তু, হেল্থ বেনিফিট বহুত পোৱা যায়। এইটো তেনেকৈ পানী দি থৈ দিম। এই পানীটো মই এনেই ডাঙৰ বাচনত কৰোঁ বাৰু, বেছিকৈ কৰোঁ। আজি মই এতিয়া এনেই দেখুৱাৰ কাৰণে এটা সৰু গিলাচতে এটা কল কাটি কৰিছোঁ। এই পানীটো ইয়াৰ কলত যিখিনি গুটিৰ ভিতৰতো যিখিনি বস্তু আছে চবৰে মিঠা বা প্ৰয়োজনীয় যিখিনি হেল্থ বেনিফিট গোটেইখিনি এই পানীটোত উঠিব,
এই পানীটো খাবলৈ অতি সুন্দৰ। মই পানীটো পাৰি পিছত দেখুৱাম। এইটো ডেৰ ঘণ্টা বা দুই ঘণ্টা এনেকৈ থাকিব লাগিব পানীটো, আৰু বাকীখিনি এইখিনি এনেই খাব। কিন্তু কিছুমানে এনেও গোটেই কলটোও এনেকৈ খাই গুটিখিনি পেলাই পেলাইও খায়। কিছুমানে বা গুটি সৈতে, মই দেখিছোঁ কিছুমানে গুটি সৈতে কামুৰি কামুৰি গোটেইখিনি চবাই চবাই খাই দিয়ে। কিন্তু সেইটো অতি ভাল মানে চাই কি এনে কলটোৰ উপকাৰিতাটো ঠিকেই পোৱা যায়, কিন্তু গুটিখিনি মানে অন্যায় কৰিব পাৰে, যি হজম নহ'ব হজমি হ'ব পাৰে। গুটিটো খোৱা ইমান ঠিক নহয়, সেয়েহে গুটিটো পেলাই দিব লাগে। এটা কলৰ মাত্ৰ মানে এটা ইমান দামেৰে কিনি অনা কলৰ মাত্ৰ গুটিখিনিয়ে পেলনীয়া। বাকী বাকলিটো মই ক'লোঁ, বাকলিটো এইটো আমি থৈ থৈয়ে দিওঁ এনেকৈ হেৰি কৰি, শুকাই পিছত ৰ'দত শুকাই ইয়াৰে খাৰ বনাম। ইয়াৰে এই কলখিনি এনেকৈ খাব, সিহঁতে মুখত লৈ এনেই চবাই চবাই কলখিনি নাখায়, এনেকৈ এৰিয়াই এৰিয়াই দিওঁ। আৰু এতিয়া তাহাঁতৰ এইটোৱে হৈছে সৰুকৈ খাওঁতে খাওঁতে এতিয়া ডাঙৰ হ'ল ইহঁত, তথাপিতো ইহঁতক এনেকৈ দিব লাগিব, তেলে খাব। আৰু ইয়াৰে চৰবত বনাই দিওঁ, এইটো চৰবত বনাওঁ আৰু গোটেই কলটোৰে কেতিয়াবা বনাওঁ সেই নেৰুৱাকৈও। গতিকে এইখিনি মই আঠিয়া আঠিয়া কলৰে যিখিনি ইমান উপকাৰিতা আছে আপোনালোকে জানেই, হেল্থ বেনিফিটখিনি। গতিকে এইখিনি কৰি মই মানে আজি মানে এইখিনিতে সামৰিলোঁ মোৰ চৰবতখিনি বনোৱা হ'লে। আৰু মই এইখিনিও আপোনালোকক দেখুৱাম, দুই ঘণ্টা পিছত এইটো চৰবত হ'ব। এইটো এই আঠিয়া কলখিনি থোৱা মোৰ দুঘণ্টাৰ বেছি হৈ গ'ল অলপ। মই অৱশ্যে গিলাচত থৈছিলোঁ, তাৰপিছত মই ইয়াতে গিলাচটো সৰু হয় বাবে মই মাকটোতে বাকি ল'লোঁ। এতিয়া মই ইয়াৰ পৰা চৰবতখিনি উলিয়াম, এনেকৈ উলিয়াম কলখিনি মই এনেকৈ অলপমান হেৰি কৰি লৈছিলোঁ হাতেৰে। এতিয়া মই ইয়াৰ এইখিনি বস্তুখিনি এনেকৈ আঁতি আঁতি উলিয়াম, উলিয়াই তলত মানে মই এনেকৈয়ে চৰবতটো আঠিয়া কলৰ চৰবতটো এনেকৈয়ে বনাই খাব লাগে। বঢ়িয়া চৰবত হয়, গৰমত খোৱাৰ কাৰণে বহুত উপকাৰী। এতিয়া মোৰ চৰবতটো এইখিনি হৈ গ'ল, এনেকুৱা হৈছে। ইয়াতে মই অকণমান মই এই নেমু টেঙা আঁতি দিম, বেছি নালাগে বাৰু, অলপ এইটো দিলেই হৈ যায়। আৰু ইয়াত মই অকণমান মই নিমখ দিম, এচিকুটমান নিমখ দিলে হৈ যায়, চামুচখনেদি লৰাই দিওঁ। এয়া মোৰ হৈ গ'ল আঠিয়া কলৰ ধুনীয়া চৰবত। ইয়াতে মই ধুনীয়া চৰবত এইটো ইয়াতে মিহলালে পাৰে, মিহলাব বিচাৰে যদি অলপ পানী মিহলাব পাৰে, বেছি মিঠা হ'লে বা বেছি হ'লে। কিন্তু ইয়াৰ এইটো ধুনীয়া আঠিয়া কলৰ এগিলাচ চৰবত হ'ল এটা কলৰ। ইয়াতে অলপ পানীও মিলাব পাৰে, আৰু এনেকৈ দুই তিনিটা থৈ অলপ বেছি বেছিকৈ কৰিব পাৰে দুই তিনিজন মানুহ হ'লে। গতিকে এনেকৈয়ে আঠিয়া কলৰ আৰু এইবিলাক থাকিলে আপোনাৰ কলৰ এইখিনি এইখিনি একো মানে চেকি পেলাব নালাগে বাৰু এইখিনি। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে আজি জনাব, লাইক কৰিব, চেনেলটো চাই আছে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেখেতসকলক মই অনুৰোধ জনালোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে। আজিলৈ ইমানতে দিছোঁ, অন্য এটা ভিডিঅ'ৰ লগত জৰিয়তে আকৌ লগ হ'ম। ধন্যবাদ।